বৰজি জনপ্ৰিয় কণ্ঠশিল্পী জুবলীয়ে বা আক্ৰান্ত হৈছে কৰোনা সোশ্যাল মিডিয়া যোগে এই কথা খবৰ কৰিছে জুবলীয়ে কিছুদিনৰ পৰা অসুস্থ হৈ আছিল জুবলী হেউতিয়াকৈ কৰা পৰীক্ষা ধৰা পৰিছে কৰোনাৰ অৱস্থিতি ক্ৰমান্বয়ে গুৱাহাটী মহানগৰীতে আক্ৰান্ত সংখ্যা বৃদ্ধি পাইছে পুনৰ আমি জনাও যে জনপ্ৰিয় কণ্ঠশিল্পী জুবলী বৰুৱা কৰোনাত আক্ৰান্ত হৈছে আৰু কিছু সময় পূৰ্বে ইতিমধ্যে আমি জনাইছিলোঁ যে প্ৰখ্যাত সাহিত্যিক হোমেন বৰগোহাঁই আক্ৰান্ত হৈছে কৰোনাত আৰু এইবাৰ আন এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী জুবলী বৰুৱা আক্ৰান্ত হৈছে কৰোনা সোশ্যাল মিডিয়া যোগে এই কথা তেওঁ সদৰি কৰিছে কিছুদিনৰ পৰা তেওঁ অসুস্থ অনুভৱ কৰি আছিল আৰু শেহতীয়াকৈ কৰা কোভিড পৰীক্ষা ধৰা পৰিছে কৰোনাৰ অৱস্থিতি জনা সুজে জনপ্ৰিয় কণ্ঠশিল্পী জুবলী বৰুৱা কৰোনাত আক্ৰান্ত সোশ্যাল মিডিয়া যোগে জুবলীয়ে এই কথা ইতিমধ্যে সদৰি কৰিছে কিছুদিনৰ পৰা তেওঁ অসুস্থ অনুভৱ কৰি আছিল আৰু শেহতীয়াকৈ কৰা কোভিড পৰীক্ষাত ইতিমধ্যে পজিটিভ বাহিৰ হৈছে জুবলীৰ আৰু ইতিমধ্যে আমি জনাওঁ যে সমগ্ৰ গুৱাহাটী মহানগৰীতে আক্ৰান্ত সংখ্যা বৃদ্ধি পাইছে য'ত 800 ঘৰ অতিক্ৰম কৰিছে বিগত 24 ঘণ্টাত আৰু যদি এই সংখ্যা 1000 অতিক্ৰম কৰে তেতিয়াহ'লে সকলো প্ৰটকল আন কিছু কেতবোৰ প্ৰটকল বান্ধি দিয়া হ'ব মহানগৰবাসীৰ বাবে গতিকে যথেষ্ট এইকেইটা সময় সুৰক্ষিত হৈ থকাৰ সময় আৰু ইতিমধ্যে আমি জনাওঁ যে জুবলী বৰুৱা কৰোনাত আক্ৰান্ত হৈছে সমান্তৰালভাৱে কৰোনাত আক্ৰান্ত হৈছে প্ৰখ্যাত সাহিত্যিক হোমেন বৰগোহাঁই এতিয়া কোভিডে কেনা লগা